সকলোকে আমাৰ চেনেললৈ পুনৰবাৰ স্বাগতম জনাইছোঁ। এছাম মাইনৰিটিজ ডেভেলপমেণ্ট বৰ্ডৰ তৰফৰ পৰা UPSC কোচিং লগতে 4টা ইনপুট আইটেমছ ই ৰিক্সা, চিলাই মেচিন তেনেকুৱা ধৰণৰ আইটেম প্ৰদান কৰা হ'ব অসমৰ মাইনৰিটিজ যিখিনি আছে তো 6টা কমিউনিটি তেওঁলোকৰ বাবে। তো এতিয়া ইয়াৰে অনলাইন এপ্লাই কিদৰে কৰিব লাগিব সেই সম্পৰ্কে ভিডিঅ'টোত দেখুৱাম। ইয়াৰ বাবে অফিচিয়েল ৱেবছাইট যিটো লিংক আছে মই ডেছক্ৰিপশ্যনত দি দিম এপ্লাই কৰাৰ বাবে। সেই লিংকটোলৈ যাব আৰু তাত এই পেজটো খোল খাব। ইয়াতে তলফালে স্ক্ৰল ডাউন কৰিলে দেখিবলৈ পাব এপ্লিকেশ্যন ফৰ দ্য UPSC কোৰ্ছ এণ্ড ফৰ ইনপুট আইটেমছ ডিষ্ট্ৰিবিউশ্যন ফৰ দ্য ইয়াৰ 2023-24 2023-24 বিত্তীয় বৰ্ষৰ বাবে এই আইটেমখিনি বা কোৰ্ছখিনি প্ৰদান কৰা হ'ব। ইয়াতে যিটো এপ্লাই হিয়াৰ আছে ইয়াতে ক্লিক কৰি পেলাই অনলাইন এপ্লাই কৰিব পাৰিব আৰু তলফালে UPSC এড ইয়াতে ক্লিক কৰি পেলাই এডভাৰটাইজমেণ্টটো চাব পাৰিব আৰু 4 আইটেম এড বা 4 স্কিম এড ইয়াতে ক্লিক কৰি পেলাই এই 4টা আইটেম ই ৰিক্সা, চিলাই মেচিন তেনেকুৱা ধৰণৰ এইখিনি চাব পাৰিব। ইয়াতে মই এপ্লাই কিদৰে কৰিব লাগিব বা কি ডকুমেণ্টছ লাগিব এইখিনি দেখুৱাম। ভিডিঅ'টো ভাল লাগে লাইক কৰিবা আৰু যদি প্ৰথমবাৰৰ বাবে চেনেলটো চাই আছে তেনেহ'লে ছাবস্ক্ৰাইব কৰি ওচৰত থকা বেল বাটনটো দবাই ৰাখিবলৈ নাপাহৰিব। এপ্লাই হিয়াৰ ইয়াত ক্লিক কৰিব। ইয়াতে ক্লিক কৰাৰ পিছত নেক্সট পেজটো এনেকুৱা ধৰণৰ আহিব। এছাম মাইনৰিটিজ ডেভেলপমেণ্ট বৰ্ড RGB ৰোড গণেশগুৰি। ইয়াতে তলফালে দেখিবলৈ পাইছে UPSC এড ন'টিছ 4 ইনপুট আইটেম এড ন'টিছ ডাউনলোড ফ্ৰম ফিল আপ ষ্টেপছ। তো ইয়াতে ডাউনলোড কৰি পেলাই আপোনালোকে গোটেইখিনি ষ্টেপ চাব পাৰিব। তো মই অলৰেডি ডাউনলোড কৰিছোঁ গতিকে অ'পেন কৰি দেখুৱাইছোঁ। ঠিক আছে, ইয়াতে কমপ্লিট প্ৰচেছটো দিয়া আছে। এপ্লাই হিয়াৰ ইয়াত ক্লিক কৰিব। ইয়াতে ক্লিক কৰাৰ পিছত নেক্সট পেজটো এনেকুৱাকৈ আহিব ফৰ্ম ফিল আপ অপশ্যন। ইয়াতে তলত দেখিবলৈ পাইছে SHG ফৰ্ম ফিল আপ আৰু এটা আছে কেণ্ডিডেট ফৰ্ম ফিল আপ। এইটো সেল্ফ হেল্প গ্ৰুপৰ বাবে আৰু এইটো কেণ্ডিডেটছৰ বাবে। নেক্সট ষ্টেপত চোৱা ইয়াতে কোৰ্ছ ইনফৰমেশ্যন ইয়াতে চিলেক্ট কৰিব লাগিব আৰু সেল্ফ হেল্প গ্ৰুপৰ কাৰণে হ'লে সেল্ফ হেল্প গ্ৰুপৰ ডিটেইলছখিনি ফিল আপ কৰিব লাগিব। কোৰ্ছ ইনফৰমেশ্যনত তেনেকুৱাকৈ থাকিব UPSC কোচিং, নেক্সট ডিষ্ট্ৰিবিউশ্যন অফ চিউইং মেচিন, চিলাই মেচিন আৰু ডিষ্ট্ৰিবিউশ্যন অফ ই ৰিক্সা। এইকেইটা হৈছে ছিংগুলৰ কাৰণে আৰু সেল্ফ হেল্প গ্ৰুপৰ কাৰণে বাকী দুটা আইটেম আছে। ডিষ্ট্ৰিবিউশ্যন অফ ফেশ্বন ডিজাইন মেচিন আৰু ডিষ্ট্ৰিবিউশ্যন অফ অট'মেটিক পেপাৰ প্লেট মেকিং মেচিন এই দুটাৰ কাৰণে হ'লে সেল্ফ হেল্প গ্ৰুপ লাগিব, SHG লাগিব। আৰু তেওঁলোকে কি ছাবমিট কৰিব লাগিব ইয়াতে গোটেইখিনি ডকুমেণ্টছ ডিটেইলছ দিয়া আছে। কেণ্ডিডেট হ'লে কেণ্ডিডেটৰ ফটো লাগিব, নেক্সট ছিগনেচাৰ লাগিব, আইডেণ্টিটি প্ৰুফ তাত ভোটাৰ ID, আধাৰ কাৰ্ড, পেন কাৰ্ড বা যিকোনো এটা ফটো আইডেণ্টিটি প্ৰুফ লাগিব। নেক্সট এড্ৰেছ প্ৰুফত আধাৰ কাৰ্ড JPG ফৰ্মেটত আপলোড কৰিব লাগিব। কোৱালিফিকেশ্যন HSLC মাৰ্কশ্বিট আপলোড কৰিব লাগিব। HSLC মাৰ্কশ্বিট কোৱালিফিকেশ্যন প্ৰুফ হিচাপে। নেক্সট গ্ৰেজুৱেশ্যন হ'লে গ্ৰেজুৱেশ্যনৰ মাৰ্কশ্বিট লাগিব। কমিউনিটি চাৰ্টিফিকেট, ৰিলিজন এক্সেপ্ট মুছলিমৰ বাহিৰে বাকীকেইটা কমিউনিটিৰ হ'লে কমিউনিটি চাৰ্টিফিকেট লাগিব। BPL চাৰ্টিফিকেট, নেক্সট কাষ্ট চাৰ্টিফিকেট, ইনকাম চাৰ্টিফিকেট আৰু এজ প্ৰুফ। এডমিট কাৰ্ড মেট্ৰিকত দিলে হ'ব বা বাৰ্থ চাৰ্টিফিকেটো আপলোড কৰিব পাৰে। এইখিনি ছাবমিট কৰিব লাগিব। নেক্সট হ'ব ভেৰিফিকেশ্যন বা মোবাইল OTP আহিব। যিটো মোবাইল নাম্বাৰ ৰেজিষ্টাৰ কৰা হ'ব সেইটো OTP ইয়াতে ছাবমিট কৰিব লাগিব। এনেকুৱাকৈ গোটেইখিনি ডকুমেণ্টছ আপলোড কৰাৰ পিছত ইয়াতে মোবাইল নাম্বাৰটো দিয়াৰ পিছত OTP ভেৰিফিকেশ্যন কৰিব লাগিব, ভেৰিফাই। আৰু যদিহে OTP আপুনি ৰিচিভ নকৰে তেনেহ'লে ৰিচেণ্ট OTP কৰিব। নেক্সট আকৌ OTPটো আহি যাব। তাৰপিছত OTPটো ভেৰিফাই কৰাৰ পিছত এইদৰে আহিব ছাকচেছফুলি ভেৰিফাইড বুলি। এইটো হৈ গ'ল। ইয়াৰে পিছত নেক্সট ষ্টেপটো হ'ব আপোনাৰ অনলাইন এপ্লিকেশ্যন যিখন ফৰ্ম থাকিব সেই ফৰ্মখন ফিল আপ হৈ ছাবমিট হোৱাৰ পিছত প্ৰিণ্ট কৰি ৰাখিব পাৰিব আৰু এনেকুৱাকৈ এটা এপ্লিকেশ্যন নম্বৰ লাভ কৰিব। তাত গোটেইখিনি নেম, মেল ফিমেল ফাদাৰ্ছ নেম তেনেকুৱা গোটেইখিনি থাকিব। মই এতিয়া দেখুৱাইছোঁ কিদৰে অনলাইন এপ্লাই কৰিব পাৰিব, প্ৰচেছটো দেখুৱাই আছোঁ। এইমাত্ৰ যিখিনি দেখুৱালোঁ এইখিনি হৈছে যিখন মেনুৱেল তেওঁলোকৰ আছিলে ডাউনলোড ফৰ্ম ফিল আপ ষ্টেপছ। এতিয়া লাইভ দেখুৱাইছোঁ কিদৰে এপ্লাই কৰিব পাৰিব। ইয়াতে দুটা অপশ্যন আছে, এটা হৈছে সেল্ফ হেল্প গ্ৰুপৰ বাবে আৰু এটা হৈছে কেণ্ডিডেট ফৰ্ম ফিল আপ। তো কেণ্ডিডেট ফৰ্ম ফিল আপত এইদৰে ক্লিক কৰিলে যিখিনি কেণ্ডিডেট আছে তেওঁলোকে ফিল আপ কৰিব পাৰিব আৰু ওপৰৰ লিংকটোত হৈছে সেল্ফ হেল্প গ্ৰুপৰ বাবে। তো ইয়াতে কোৰ্ছবিলাক আহিব এনেকুৱাকৈ। UPSC কোচিঙৰ হ'লে 1, 2 অৰ্থাৎ এইটো টিক কৰি দিব আৰু যদি চিলাই মেচিনৰ বাবে হয় তেনেহ'লে এইটো আৰু ই ৰিক্সা হ'লে শেষৰ অপশ্যনটো সিলেক্ট কৰিব। তো ইয়াতে মই চিলাই মেচিনটো দেখুৱাইছোঁ। ঠিক আছে, এইটো সিলেক্ট কৰি দিব। দিয়াৰ পিছত ইয়াতে আপোনাৰ কেণ্ডিডেটৰ নেম,
নেক্সট ফাদাৰ্ছ নেম, মোবাইল নাম্বাৰ, আপোনাৰ ছেক্সটো ইয়াতে মেল ফিমেল এইটো চিলেক্ট কৰিব লাগিব। ইয়াতে ভিলেজ টাউন, নেক্সট পোষ্ট অফিচ, পুলিচ ষ্টেচন, ষ্টেটটো চিলেক্ট কৰিব, এছামে হ'ব এইটো। নেক্সট ডিষ্ট্ৰিক্টটো চিলেক্ট কৰিব ইয়াৰে পৰা, ইয়াৰে পিছত ব্লকটো চিলেক্ট কৰিব, ঠিক আছে। নেক্সট পিন নাম্বাৰ, ডেট অফ বাৰ্থটো এইদৰে চিলেক্ট কৰি ল'ব, আপোনাৰ চনটো কিমান হয়, ঠিক আছে। তো ইয়াতে চনটো চিলেক্ট কৰি ল'ব যিটো হয় আপোনাৰ, ঠিক আছে। তাৰপিছত মান্থ ছাপ'জ 10 ডিচেম্বৰ এনেকুৱাকৈ ছেট কৰি দিব, 10 ডিচেম্বৰ 1997 তেনেকুৱা। ইয়াতে আধাৰ নাম্বাৰটো দি দিব। এইখিনি ফিল আপ কৰাৰ পিছত নেক্সট অপশ্যন আহিলে কোৱালিফিকেশ্যন ইনফৰমেশ্যন। তো কোৱালিফিকেশ্যন আপোনাৰ ক্লাছ 5 পাছ নে 8 পাছ, মাধ্যমিক, HSLC, গ্ৰেজুৱেশ্যন যিটো হয় আপুনি চিলেক্ট কৰিব। নেক্সট আদাৰ কোৱালিফিকেশ্যন যদি আছে ইয়াতে লিখিব। পাৰ্চেণ্টেজ ইন HSLC অনলি এপ্লিকেবল ফৰ CEU কোৰ্চ, এইটোৰ কাৰণে আপোনাৰ HSLCৰ পাৰ্চেণ্টেজটো লাগিব। নেক্সট আহিলে হায়াৰ ছেকেণ্ডেৰী পাৰ্চেণ্টেজ, গ্ৰেজুৱেশ্যনৰ পাৰ্চেণ্টেজ। ইয়াৰ পিছত আদাৰ ইনফৰমেশ্যন, কাষ্টটো চিলেক্ট কৰিব, OBC, MOBC, SC, ST নে জেনেৰেল হয়। নেক্সট আহিলে কমিউনিটিটো চিলেক্ট কৰিব লাগিব, আপুনি কোনটো হয় ইয়াৰে, বুদ্ধিষ্ট, খ্ৰীষ্টান, জৈন, মুছলিম, পাৰ্চী, শিখ। নেক্সট ৰিলিজন, যদি আদাৰ ৰিলিজন হয় তেনেহ'লে এইটো টিক কৰি দিব। ইয়াতে টাইপ কৰিব লাগিব প্ৰিভিয়াছলি ট্ৰেইনিং ৰিচিভ ফ্ৰম দিছ অফিচ, যদি কোনোবাই আগতেও এই ট্ৰেইনিং লাভ কৰিছে তেনেহ'লে য়েছ কৰিব, নাথাকিলে ন কৰি দিব। যদিহে ট্ৰেইনিং কৰা আছে তেনেহ'লে ইয়াতে সেই সম্পৰ্কে ডেছক্ৰিপশ্যন লিখিব লাগিব। ডকুমেণ্টছ আপলোড, কেণ্ডিডেটৰ ফটো আপলোড কৰিব লাগিব ইয়াতে, JPG ফৰ্মেটত 100 KB ভিতৰত হ'ব লাগিব, ছিগনেচাৰটো 100 KB ভিতৰত হ'ব লাগিব। আইডেণ্টিটি প্ৰুফ, আধাৰ কাৰ্ড, পেন কাৰ্ড বা যিকোনো এটা ডকুমেণ্টছ দিব লাগিব, এইটো 500 KB ভিতৰত। এড্ৰেছ প্ৰুফত আধাৰ কাৰ্ড লাগিব, স্কুল চাৰ্টিফিকেট, তাৰপিছতে কমিউনিটি চাৰ্টিফিকেট অফ ৰিলিজন, মুছলিমৰ বাহিৰে যদি বেলেগ হয় তেনেহ'লে এইটো PDF-ত আপলোড কৰিব লাগিব। BPL চাৰ্টিফিকেট, কাষ্ট চাৰ্টিফিকেট, ইনকাম চাৰ্টিফিকেট লাগিব PDF ফৰ্মেটত। আৰু এই গোটেইখিনি ফিল আপ কৰাৰ পিছত এটা ছাবমিট কৰি দিব। ইয়াৰ পিছত আপোনাৰ ছাবমিট হৈ গ'লে এটা এপ্লিকেশ্যন নাম্বাৰ আহিব, ঠিক তেনেকুৱাকৈ আপুনি এপ্লাইটো কৰিব পাৰিব। সকলোৱে যিসকলে এপ্লাই কৰিব বিচাৰে তো এপ্লাইটো কৰি লওক। লাষ্ট ডেট আছিলে আপোনাৰ, ই ৰিক্সাটো ছেম হয়, ইয়াতে চিলেক্ট কৰি পেলাই একে হয়। কেণ্ডিডেট নেম, ফাদাৰ্ছ নেম, মোবাইল নাম্বাৰ, এইখিনি গোটেই ফিল আপ কৰিলে হৈ গ'ল। ইজি আছে। যদি অনলাইন কৰাত কিবা অসুবিধা পায় কমেণ্ট বক্সত কমেণ্ট কৰিব। ধন্যবাদ। ই ৰিক্সাটো ছেম হয়, ইয়াতে চিলেক্ট কৰি পেলাই একে হয়। কেণ্ডিডেট নেম, ফাদাৰ্ছ নেম, মোবাইল নাম্বাৰ, এইখিনি গোটেই ফিল আপ কৰিলে হৈ গ'ল। ইজি আছে। যদি অনলাইন কৰাত কিবা অসুবিধা পায় কমেণ্ট বক্সত কমেণ্ট কৰিব। ধন্যবাদ।